এই তো গুৱাহাটী বেলতলা থকা লক্ষী মন্দিৰ হয়। ইয়াতে প্ৰত্যেক বছৰে লক্ষী পূজা পতা হয়। ভগৱান আচাৰ্য দেৱীক আমি সেৱা কৰিছোঁ যাতে সকলো লোককে ধন সম্পদৰে ভৰাই দিয়ক। আমাৰ দেশৰ পৰা কৰোণা ভাইৰাছ নাইকিয়া কৰি দিয়ক। আজি লক্ষী পূজা হয়, সেইকাৰণে চাওকচোন বাহিৰৰ দুৱাৰখন ইমান ধুনীয়াকে ফুলেৰে সজাইছে। বাহিৰৰ পৰিৱেশটো চাওকচোন ইমান ধুনীয়া, আৰু মন্দিৰটো চাওকচোন ইমান ডাঙৰ মন্দিৰটো। আজি ইয়াতে বহুত মানুহ হৈছে লক্ষী পূজাৰ কাৰণে।